স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আপোনালোকক আজি ভিডিঅ'টোত জনাম যে কেনেকৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আসাম পুলিচৰ যিটো নতুনকৈ ওলাইছে যিটো ৰিক্ৰুইটমেণ্ট ইউবি পোষ্ট বুলি কোৱা হয় যিটো আণ্ডাৰ অৰ্থাৎ এছআইৰ বাবে যিটো সাব ইন্সপেক্টৰৰ বাবে পোষ্ট ওলাইছে গ্ৰেজুৱেশ্যন পাছ লাগে যিটো নটিফিকেশ্যনটোৰ ইনফৰমেশ্যনখিনি যদি জানিব লাগে তেতিয়া ডিছক্ৰিপশ্যনত লিংক দি আছে চাই নিব পাৰিব তো আহি যে আপোনালোক ষ্টেপ বাই ষ্টেপ কেনেকৈ এপ্লাই কৰিব লাগে তাৰ বিষয়ে জনাম ফাৰ্ষ্ট অফ অল যেতিয়া আপোনালোকে slpr.assam.in ক্লিক কৰিব তেতিয়া এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব ফাৰ্ষ্ট অফ অল যিটো ষ্টেট লেভেল আসাম পুলিচ বুলি কোৱা হয় তো ডিছক্ৰিপশ্যনত লিংক দিয়া আছে এপ্লাই লিংক হিচাপত তো ডাইৰেক্টলি আপোনালোকে ফাৰ্ষ্ট লিংকটো যিটো বক্স আছে তাতে ক্লিক হিয়াৰ টু এপ্লাই বুলি অপশ্যন আছে তাতে ক্লিক কৰিব ক্লিক হোৱাৰ লগে লগে আপোনালোকে দেখিব এটা বেলেগ ইণ্টাৰফেচ য'ত আপোনালোকক অনলাইন এপ্লাই কৰিব লাগিব নাম্বাৰ 1 ইয়াত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ছেকেণ্ড আপোনালোকে অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব তো কি হয় যিকোনো ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফিল আপ কৰাৰ আগতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তো ইয়াত একদম লাষ্টৰ ফালে যেতিয়া যাব তেতিয়া ইয়াত দিয়া আছে যে নাম্বাৰ 1ত আপোনালোকক ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন এখন দিয়া আছে যিখন নেকি নতুনকৈ ইউজাৰ আইডি বুলি কোৱা হয় তো ফাৰ্ষ্ট আপোনালোকৰ নিজৰ নামটো লিখিব ফাৰ্ষ্ট নেম দেন কাৰোবাৰ যদি মিডিল নেম আছে ফৰ এক্সাম্পল মোৰ যদি নামটো ফ্ৰিগু কুমাৰ বৰুৱা হয় দেন ইয়াত লিখিম মই ফ্ৰিগু ইয়াত মিডিল নেমত লিখিম কুমাৰ দেন লাষ্ট নেমত লিখিম মোৰ উপাধিটো তো ঠিক তেনেদৰে আপোনালোকৰ যদি কোনো মিডিল নেম নাই তালৈ আপোনাৰ নিজৰ নামটো লিখিব ফাৰ্ষ্ট দেন লাষ্টত লিখিব আপোনাৰ উপাধিটো তো ফুল নকৰিব বহুতে কমেণ্ট কৰি কিছুমান এইবিলাক কথাই সুধি থাকে তাৰপিছত লাষ্টত থাকিব আপোনাৰ মোবাইল নাম্বাৰ নিজৰ ভেলিড মোবাইল নাম্বাৰটো টাইপ কৰিব যাতে কোনো ধৰণৰ OTP আহিলে আপোনালোকে গম পায় নিজৰ হাতত থকা মোবাইল নম্বৰটো ছেকেণ্ড আহি গ'ল ইমেইল এড্ৰেছ একদম ভেলিড ইমেইল এড্ৰেছ যিটো আপোনালোকৰ নিজৰ মোবাইলত আছে আৰু কৈ দিছোঁ আগতে নিজৰ মোবাইলৰ দ্বাৰা এপ্লাই কৰিব পাৰিব কাৰণ মই মোবাইলৰ পৰাই আপোনালোকে এপ্লাই কৰি দেখুৱাই দিছোঁ নেক্সট আহি গ'ল জেনেৰেট ইয়ৰ পাছপৰ্ট আপোনালোকে কি কৰিব লাগিব নিজাববীয়াকৈ এটা 6 ডিজিট থকা এটা 6 কেৰেক্টাৰ থকা নিজৰ পাছপৰ্টটো ৰাখিবলৈ ইয়াত কোৱা হৈছে মই আপোনালোকৰ সুবিধাৰ বাবে মই কৈ দিছোঁ আপোনালোকৰ যিটো নাম তাৰে পিছত @123 লগাই দিব ফৰ এক্সাম্পল মোৰ যিটো নাম ভ্ৰিগু হয় তো প্ৰথম বিটো কেপিটেল দিব বাকীখিনি স্মল দেন কি কৰিব যিটো আছে 123 এনেদৰে টাইপ কৰিলে আপোনালোকে কি হৈ যাব 6 কেৰেক্টাৰ থকা এটা পাছপৰ্ট হৈ যাব যদি এনেকুৱা নহয় তেতিয়া 1235 একদম আপ টু 6 লৈকে মাৰিব নহ'ব পাৰে বা মই ট্ৰাই কৰা পাছপৰ্টটো আপোনালোকে টাইপ কৰি দিব নেক্সট কনফাৰ্মেশ্যন ইয়ৰ পাছপৰ্ট যিটো জেনেৰেট ইয়াৰ পাছপৰ্টত মাৰিছিল সেম পাছপৰ্ট আপোনালোকে ইয়াতো মাৰিব যেন আহি গ'ল আপোনালোকৰ এণ্টাৰ কেপচা তলত চাব স্ক্ৰল ডাউন কৰি য'ত ইয়াত দিয়া আছে নাম্বাৰ 4 ডিজিট নাম্বাৰ এটা থাকে সেই নাম্বাৰটো আপোনালোকে ওপৰত এণ্টাৰ কেপচা অপশ্যন আছে তাতে ক্লিক কৰিব যদি কিবা ধৰণৰ কিবা প্ৰব্লেম হৈছে ফুল কৰি আছে ৰিছেট অপশ্যন এটা আছে ৰিছেট অপশ্যনত ক্লিক কৰিলে পেজটো ৰিফ্ৰেছ হোৱাৰ নিচিনা হৈ যাব সকলোবিলাক নতুনকৈ ফিল আপ কৰিব লাগিব তো যদি একো প্ৰব্লেম নাই ৰিছেট নামাৰিব ডাইৰেক্টলি ছাবমিট অপশ্যনত ক্লিক কৰি দিব তো ছাবমিট অপশ্যনত ক্লিক কৰিলে কেনেকুৱা কি বস্তু আহে মই একদম আৰম্ভণিৰ পৰা দেখাই যাই আছোঁ ফাৰ্ষ্ট অফ অল মই এইখিনি ফিল আপ কৰি লওঁ তাৰপিছত ছাবমিট অপশ্যনত ক্লিক কৰি তো আপোনালোকৰ ডেমো দিয়াৰ বাবে মই দেখুৱাই দিছোঁ যেতিয়া আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰিব এনেদৰে এটা ইনফৰমেশ্যন আহিব থেংক ফৰ চাইন আপ বুলি তো নাম্বাৰ 1 কনফাৰ্মেশ্যন ইমেইল হেজ বিন চেণ্ড বুলি অৰ্থাৎ যিটো কনফাৰ্মেশ্যন ইমেইল এড্ৰেছ সেইটো আপোনালোকৰ ইমেইলত চেণ্ড বুলি কোৱা হৈছে ইয়াত কোৱা হৈছে যদি কোনো ধৰণৰ ইমেইল যদি আপোনালোকৰ আইডি যদি পোৱা নাই তেতিয়াহ'লে আপোনাৰ স্পাম ফল্ডাৰ এটা আছে ইমেইলত সকলোৱে গম পায় সেই স্পাম ফল্ডাৰত চেক কৰিব দিছে কোৱা হৈছে যে আপোনালোকৰ ডেফিনেটলি এটা ইমেইল যাবই বুলি তো ইয়াত কোৱা হৈছে যিটো আপোনালোকৰ মেইল এড্ৰেছ ইয়াত প্ৰভাইড কৰিব সেই মেইল এড্ৰেছটো ইয়াত থাকিব যিটো মেইল এড্ৰেছত আপোনালোকক যিটো এক্টিভেশ্যন লিংক সেইটো প্ৰভাইড কৰিব তেওঁলোকৰ slpr-ৰ পৰা অৰ্থাৎ আসাম পুলিচৰ পৰা তো ইয়াত গো বেক অপশ্যনত ক্লিক কৰি দিব যেতিয়া আপোনালোকে ইমেইলটো তো নাম্বাৰ 1 আপোনালোকে ইমেইলটো চেক কৰিব পাৰিব ইমেইলটো চেক কৰাৰ পিছত ডাইৰেক্টলি ইমেইলত গুচি যাব আপোনালোকে আপোনালোকে ইমেইলৰ স্পাম ফল্ডাৰত চেক কৰিলে গম পাব এনেকুৱা এটা লিংক আহিছে সেই লিংকটোত আপোনালোকে ক্লিক কৰি দিব তো ক্লিক কৰাৰ লগে লগে অলপ টাইম ল'ব পাৰে বা টাইম নল'ব পাৰে ইয়াত আছে OTP হেজ বিন চেণ্ট তোৰ মোবাইল নাম্বাৰ যিটো আপোনালোকে মোবাইল নাম্বাৰ ইয়াত প্ৰভাইড কৰিছিল ৰেজিষ্ট্ৰেশ্যনৰ সময়ত তেতিয়া সেই মোবাইল এড্ৰেছত আমাৰ OTP এটা আহিছে আপোনালোকে ওপৰত দেখিব পাইছে 389671 কি আছিল OTPটো 389671 বৰিং নহ'ব একদম আৰম্ভণিৰ পৰা দেখাই দিছোঁ কাৰণ কোনো ধৰণৰ যাতে প্ৰব্লেম নহয় তাত নেক্সট আহি গ'ল ছাবমিট অপশ্যনত ক্লিক কৰি দিব ছাবমিট অপশ্যনত ক্লিক কৰি দিলে লগ ইন টু কণ্টিনিউ উইথ ইয়ৰ ৰেজিষ্ট্ৰেশ্যন তো ইয়াত আপোনালোকে কি কৰিব লাগিব ইমেইল বা মোবাইল নাম্বাৰ যিটো ৰেজিষ্ট্ৰেশ্যনৰ সময়ত ইমেইল এড্ৰেছ প্ৰভাইড কৰিছিল আৰু মোবাইল নাম্বাৰ প্ৰভাইড কৰিছিল সেই যিকোনো এটাৰ সহায়ত আপোনালোকে লগ ইন কৰিব লাগিব আৰু যিটো আপোনালোকে পাছপৰ্ট এটা প্ৰভাইড কৰিছিল নিজৰ ববীয়াকৈ তো সেই পাছপৰ্টটো আপোনালোকে তলত ইয়াত টাইপ কৰি লগ ইন অপশ্যনত ক্লিক কৰি দিব একদম সিম্পল বস্তুবিলাক একদম সিম্পল কৰি দিয়া আছে তো ইয়াত ডাইৰেক্টলি এটা ডাছবৰ্ড এটা ওপেন হৈছে য'ত দিয়া আছে ৱেলকাম ইয়ৰ ডাছবৰ্ড দেন ইয়াত আপোনালোকে এপ্লাই অনলাইন বুলি আছে তো ক্লিক হিয়াৰ বুলি এটা অপশ্যন আছে তো ফিয়ৰ এপ্লিকেশ্যন বুলি এটা অপশ্যন আছে আপোনালোকে অনলাইন এপ্লাই ফৰ্ম ফিল আপখন হোৱাৰ পিছত ইয়াত
আপোনালোকৰ এপ্লিকেশ্যনখন চাব পাৰিব তো ফাৰ্ষ্ট অফ অল আপোনালোকে অনলাইন কৰিব লাগিব তো ক্লিক হিয়াৰ বুলি আছে ইয়াত ক্লিক কৰিব আপোনালোকে চাওক আপোনালোকে ওপৰত এটা নোটিছ কৰিছেনে নাই গম পোৱা নাই যে ইয়াত ওপৰত লিখা আছে আছাম পুলিচ ৰিকুৱাৰমেণ্ট 2018 বুলি লিখা আছে 2019 বুলি লিখা নাই তো মোক আগতে কৈ দিছোঁ যিটো নটিফিকেশ্যন যিসকলে চাইছে এই নটিফিকেশ্যনটো আছিল 2018ৰ বাট কিবা প্ৰব্লেমৰ বাবে 2019তে ৰিলিজ দিছে তো ইয়াত ডাইৰেক্টলি কোৱা যায় এলিজিবল যিখিনি নেকি জেণ্ডাৰ আছে মেল আৰু ফিমেল ইয়াৰ বাবে এপ্লিকেবল হ'ব আৰু লগতে ইয়াত গ্ৰেজুৱেশ্যন এডুকেশ্যন কোৱালিফিকেশ্যনৰ যদি কথা পাতোঁ ইয়াত এনি গ্ৰেজুৱেট যিকোনো গ্ৰেজুৱেশ্যন কৰিছে যদি এপ্লাই কৰিব পাৰিব আৰু যিটো পোষ্টৰ নাম হৈছে সাব ইন্সপেক্টৰ তো ইয়াত কনফিউজ নহ'ব আণ্ডাৰ গ্ৰেজুৱেটে কৰিব নোৱাৰিব অনলি গ্ৰেজুৱেশ্যন কমপ্লিট কৰাসকলে পাৰিব ওপৰত চাব নম্বৰ 1 নম্বৰ 2 নম্বৰ 3 আপ টু 4 চাৰিটা ষ্টেপ দিয়া আছে য'ত আছে পোষ্ট ডিটেইলছ নম্বৰ 2 দিয়া আছে কিছুমান পাৰ্চনেল ডিটেইলছ আপোনালোকে ফিল আপ কৰিব নিজৰ যিখিনি নেকি কণ্টেক্ট ডিটেইলছ নেক্সট আহি গ'ল ষ্টেপ ডকুমেণ্ট আপলোড কি ডকুমেণ্টছ কৈছিলোঁ যদি গম নাপায় ডেছক্ৰিপশ্যনৰ ওচৰত ভিডিঅ' এটা দিয়া আছে ইম্পৰ্টেণ্ট ডকুমেণ্টছৰ ওপৰত চাব পাৰিব তাৰপিছত ইয়াত প্ৰিভিউ এপ্লিকেশ্যন ফৰ্ম আৰু ডাইৰেক্টলি আপলোড হৈ যাব সিলেক্ট কৰিব লাগিব আপোনাৰ জেণ্ডাৰ নেক্সট সিলেক্ট কৰিব লাগিব কোৱালিফিকেশ্যন তো মই ডেমো হিচাপত সিলেক্ট কৰি দিছোঁ মেল একচুৱেলি মই মেলে বাৰু তো গ্ৰেজুৱেশ্যন কমপ্লিট হিচাপত গ্ৰেজুৱেশ্যন কৰি দিব ইয়াত গো নেক্সট অপশ্যন এটা আছে ইয়াত ক্লিক কৰিব নেক্সট আহি গ'ল আপোনালোকৰ যিটো ছেকেণ্ড ষ্টেপ পাৰ্চনেল ডিটেইলছ বুলি যিটো কোৱা হয় তো ইয়াত নেম নম্বৰ 1 ষ্টাৰ্ট মই যিমানলৈকে দিয়া আছে সকলোবিলাক ইম্পৰ্টেণ্ট হয় নেমটো অলৰেডি ফিল আপ হৈ থাকিব ৰেজিষ্ট্ৰেশ্যন নম্বৰ যিহেতু আপোনাৰ নিজৰ নামটো প্ৰভাইড কৰিছিল ফাদাৰ্ছ নেম নিজৰ দেউতাৰ নামটো চিলেক্ট কৰি দিব নিজৰ দেউতাৰ নামটো টাইপ কৰিব দেন আহি গ'ল কাষ্ট ইয়াৰ আপোনালোকৰ কাষ্টটো কি হয় চিলেক্ট কৰিব ডেট অফ বাৰ্থ আপোনালোকে নিজাববীয়াকৈ ইয়াত চিলেক্ট কৰিব লাগিব 2019 নে কিহত 2020 ফৰ এক্সাম্পল মই অক্টোবৰৰ 20 তাৰিখ বুলি এনে দি দিছোঁ তাৰপিছত ইয়াত দিয়া আছে যে আপোনালোকৰ এপ্লিকেবল নহয় তো ভালদৰে আপোনালোকে চিলেক্ট কৰিব ডেট অফ বাৰ্থ যাতে নিজৰ আপ টু যিমানখিনি হয় আৰু আপোনালোকৰ ডেট অফ বাৰ্থটো ভালদৰে চিলেক্ট কৰিব কোনটো ডেট অফ বাৰ্থ হয় ভালদৰে ইয়াত বেছি লিমিট দেখাই আছে তো মই ভালদৰে চিলেক্ট কৰা নাই জাষ্ট আপোনালোকৰ ডেমোৰ বাবে দেখাই দি আছোঁতো তো 1998 চিলেক্ট কৰি দিলোঁ বাৰু 12 তাৰিখ তো ইয়াত এপ্লিকেবল হৈ গৈছে ইয়াত অট'মেটিকলি নেটৰ প্ৰব্লেম থাকিলে আপোনালোকৰ ইয়াত এজ অন 1 জুলাই ইয়াত নাহিব পাৰে কিন্তু নেটটো ভাল হ'লে ইয়াত অট'মেটিকলি আহি যাব ইয়াত আপোনালোকে টাইপ কৰিব নোৱাৰিব নেক্সট আহি গ'ল ৰিলিজন আপোনাৰ ধৰ্মটো চিলেক্ট কৰিব নেক্সট নেশ্যনেলিটি অট'মেটিকলি ইণ্ডিয়ান হ'ব লাগিব মেক্সিমাম কাৰণ অসমীয়া বুজি নাপায় বাহিৰৰ মানুহে অসমৰ মানুহে চাইছে ইনৰ পাৰ্মানেণ্ট এড্ৰেছ তাৰপিছত চিলেক্ট কৰিব ভিলেজ VILL বুলি দি ডাইৰেক্টলি স্পেচ এটা দিব নিজৰ গাঁওখনৰ নাম লিখিব PO বুলি দি পোষ্ট অফিচটো লিখিব ইয়াত এই পোষ্ট অফিচ দিব দেন PS বুলি দি পেলাই স্পেচ এটা দি আপোনালোকে পোষ্ট অফিচটো লিখিব PIN বুলি আপোনালোকৰ পিন নম্বৰ যিটো 6 ডিজিট নম্বৰ হয় দেন পোষ্ট অফিচটো এগেইন ইয়াত নিজৰ পোষ্ট অফিচটো টাইপ কৰিব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব কি ডিষ্ট্ৰিক্টৰ আপোনাৰ বিলং কৰে পুলিচ ষ্টেচনটো চিলেক্ট কৰিব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত অট'মেটিকলি নেটৰ প্ৰব্লেম নাথাকিলে ডাইৰেক্টলি আপোনাৰ ডিষ্ট্ৰিক্টৰ আণ্ডাৰত কি পুলিচ ষ্টেচন আহি যাব ইয়াত 6 ডিজিট নম্বৰটো প্ৰভাইড কৰিব লাগিব অৰ্থাৎ পিন নম্বৰ তো নেক্সট আহি গ'ল আপোনালোকৰ যদি প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ যদি ছেম হয় অৰ্থাৎ কৰেছপণ্ডেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ যদি ছেম হয় ইয়াত এইটো ক্লিক কৰি দিব তেতিয়া ইয়াৰ তলত কৰস্পণ্ডেঞ্চ এড্ৰেছখিনিও ওপৰত থকাখিনি আহি যাব নেক্সট আহি গ'ল আপোনালোকৰ গোটেইখিনি হোৱাৰ পিছত গো নেক্সট অপশ্যনত ক্লিক কৰি দিব আপোনালোকে যদি সকলোবিলাক ইনফৰমেশ্যন শুদ্ধ দি দিছে এবাৰ জাষ্ট দেখাই দিছোঁ কনফাৰ্মেশ্যনৰ বাবে মই যেনেকৈ টাইপ কৰিছোঁ সকলোবিলাক ভিলেজ নিজ চৰাবাৰী পোষ্ট অফিচ চিবাজাৰ এইবিলাক একচুৱেলি মোৰ অৰিজিনেল ডিটেইলছ নহয় সকলোবিলাক ডেমো হিচাপত দেখাই দিছোঁ ইয়াত স্পেচ দিব আপোনালোকে কোনো ধৰণৰ এই দাড়ি কমা অবেষ্ট অবিয়াছ এনেকুৱা কোনো ধৰণৰ ব্যৱহাৰ নকৰিব ডাইৰেক্টলি আপোনালোকে স্পেচ দি যাব তাৰপিছত নেক্সট গো নেক্সট অপশ্যনত ক্লিক কৰি দিব বাৰু ইয়াত দিয়া আছে ফাদাৰ্ছ নেমটো ফিল আপ কৰা নাই তো ফাদাৰ্ছ নেমটো ফিল আপ কৰি ইয়াত গো নেক্সট মাৰিলে হৈ যাব গো নেক্সট মাৰাৰ পিছত আপোনালোকৰ ডকুমেণ্ট আপলোড কৰিব দিছে য'ত আছে নম্বৰ 1ত পাছপৰ্ট চাইজ ফটোগ্ৰাফ আপলোড কৰিব লাগিব ছিগনেচাৰ HSLC এডমিট কাৰ্ড তাৰপিছত আহি গ'ল আপলোড চাৰ্টিফিকেট অফ গ্ৰেজুৱেশ্যন আপোনালোকৰ গ্ৰেজুৱেশ্যন পাছ কৰা চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব দেন আহি গ'ল কাষ্ট চাৰ্টিফিকেট চাৰিটা আপলোড কৰিব দিছে ইয়াত আপলোড কৰিবৰ বাবে আপোনালোকে ব্ৰাউজ অপশ্যনত ক্লিক কৰিব আৰু যিটো ফল্ডাৰ আপোনালোকৰ পাছপৰ্ট চাইজ বা যিকোনো ৰিকুৱাৰমেণ্ট যিখন ডকুমেণ্টছ সেইখন থোৱা আছে আপোনালোকে সেইখন বিচাৰি ইয়াত আপলোড অপশ্যনত ক্লিক কৰি দিব ইয়াত চাওক আপোনালোকে ফাৰ্ষ্ট অফ অল ইনষ্ট্ৰাকশ্যনখিনি চাই ল'ব অলৰেডি মই ভিডিঅ' আপলোড কৰি দিছোঁ যদি যিখিনিয়ে চোৱা নাই ইয়াত ভিডিঅ'টোত চাই ল'ব পাৰিব ইয়াত যিখিনি নেকি পাছপৰ্ট চাইজৰ ফটো হওক বা HSLC এডমিট কাৰ্ড পাছ কাষ্ট চাৰ্টিফিকেট সকলোবিলাক চাইজৰ নিৰ্ধাৰিত কিছুমান KB দিয়া আছে আপোনালোকৰ তাৰে ভিতৰত লিমিট এটা দিয়া আছে তাৰ ভিতৰত হ'লেহে আপোনালোকক আপলোড কৰিব পাৰিব ইয়াৰ তলত বা একদম কম হ'ব নালাগিব ইয়াত জোখতকৈ বেছি হ'ব নালাগিব তো ভালদৰে চাই আপোনালোকে কিউ ৰিডিউচাৰ লাইট যিটো এপছ আছে মোবাইলত সেই এপছত ভালদৰে কমাই ল'ব তো যেতিয়া আপোনালোকে ব্ৰাউজ কৰি আপলোড কৰোঁতে যেতিয়া কোনো ধৰণৰ লাল চিন দেখুৱাব তেতিয়া আপোনালোকে গম পাব যে আপোনালোকৰ তেওঁলোকে বিচৰা মতে চাইজবিলাক হৈ গৈছে তো নেক্সট আপোনালোকে কি কৰিব
ইয়াত যিটো ষ্টেপ আছে গো নেক্সট তাতে অপশ্যনত ক্লিক কৰি দিব ইয়াত চাওক সকলোবিলাক ইনফৰমেশ্যন মই চেম দি দিছোঁ জাষ্ট আপোনালোকক জাষ্ট ডেমো হিচাপত দেখাই দিছোঁ সকলোবিলাকতে এডমিটে আপলোড কৰি দিছোঁ ইয়াত আপোনালোকৰ যেতিয়া কি হ'ব ফাইনেল ছাবমিশ্যন আহি গৈছে এতিয়া তো ইয়াত আপোনালোকে ফাইনেল ছাবমিশ্যনত ক্লিক কৰি দিব যদি সকলোবিলাক দিয়া আছে ইয়াত কৈ আছে আৰ ইউ চিয়'ৰ ডেট যদি কোনো ধৰণৰ প্ৰব্লেম আছে এতিয়াই চেঞ্জ কৰি লওক কাৰণ আগৰ পিছত আপোনালোকে চেঞ্জ কৰিব লাগিব ইয়াত নোট দি আছে ইউ উইল নট বি এবল টু এডিট দ্য ফৰ্ম আফটাৰ ছাবমিটিং ইউ কেন অনলি ৰিআপলোড ইয়ৰ ডকুমেণ্ট এণ্ড ইমেজ টিল মিডনাইট অফ ইয়াত এটা অপশ্যন দিয়া আছে আপোনালোকে কোনো ধৰণৰ ইনফৰমেশ্যন এডিট কৰিব নোৱাৰিব জাষ্ট আপোনালোকে যিখিনি নেকি ইমেজ দিয়া আছে বা ডকুমেণ্টছ দিয়া আছে সেইখিনি আপলোড কৰিব পাৰিব আপ টু 30 নৱেম্বৰলৈকে 30 নৱেম্বৰলৈকে আপোনালোকে আপলোড কৰিব পাৰিব যদি কিবা ফুল ইনফৰমেশ্যন বা ফুল ডকুমেণ্ট যদি আপলোড কৰিছিল আকৌ এবাৰ কৈ দিছোঁ কোনো ধৰণৰ এডিট কৰিব নোৱাৰিব আপোনালোকে টাইপিং কৰাবিলাক বাছ আপোনালোকে আপলোড কৰিব পাৰিব কিবা ডকুমেণ্টছ যদি ফুল হিচাপত দি দিছে তো ডাইৰেক্টলি কৈ দিছোঁ তো মই এনেও ফুল দি দিছোঁ মই ডেমো হিচাপে দেখাইছোঁ তো য়েছ ছাবমিট অপশ্যনত ক্লিক কৰি দিব অলপ টাইম ল'ব বাৰু ছাবমিশ্যনত কাৰণ সকলোবিলাক আপলোড হ'ব লাগিবতো আফটাৰ ফুলফিলি যেতিয়া ছাবমিট হৈ যাব ইয়াত আপোনালোকৰ এখন এপ্লিকেশ্যন ডাউনলোড হৈ যাব য'ত আপোনালোকৰ এপ্লিকেশ্যন ID নম্বৰ থাকিব ভালদৰে ৰেফাৰেঞ্চ হিচাপত থৈ দিব তো অট'মেটিক নাম্বাৰো মেছেজো আহি যাব সকলোবিলাক ডিটেইলছ ইয়াত থাকিব ইয়াত প্ৰিণ্ট অপশ্যনত ক্লিক কৰি ল'ব প্ৰিণ্ট কৰি ল'ব পাৰিব আপোনালোকৰ ইচ্ছামতত তো ছেভ হিচাপত PDF হিচাপত ছেভ কৰি দিব এইখিনি আছিল চিম্পল ইনফৰমেশ্যন কেনেকৈ আপলোড কৰিবলৈ ষ্টেপ বাই ষ্টেপ দেখুৱাই দিছোঁ ক'তো বেলেগ ইউটিউব চেনেলত দেখা নাই গতিকে চেনেলটো যাতে ছাবস্ক্ৰাইব কৰক কাৰণ ইমান কষ্ট কৰি আপোনালোকৰ বাবে ডেমো হিচাপত দেখাই দিছোঁ তো ভিডিঅ'টো লাইক কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব এইটো আছিল ইনফৰমেশ্যন ধন্যবাদ